প্রহাত কোভিড সংকটকালত এক হৃদয়স্পর্শী ঘটনা, এক অভূতপূর্ব দৃশ্য। কোভিড আক্রান্ত অসুস্থ শহুরেকক বুকচাত তুলে হাসপাতাললৈ নিলে স্বয়ং বোয়ারীয়ে। কোভিড সংকটকালত পিতৃস্নেহর অপূর্ব নিদর্শন দেখুৱালে বোয়ারীগৰাকীয়ে। এগৰাকী নারী হৈও শহুরেকৰ কোভিড পজিটিভ হওয়াত স্বয়ং পিঠিত তুলি স্বয়ং নিহারিকা দাস নামৰ এইগৰাকী বোয়ারীয়ে থুলেশ্বর দাস নামৰ 75 বছৰীয়া শহুরেকক কোভিড কেয়ার সেন্টারলৈ লৈ গল। নিহারিকা দাসে আমাৰ নিজ ব্যৱহাৰ গাঁৱত সবিশেষ জনালে এই বিষয়ে। আপোনালোকে গম পাই আছে মোৰ কণ্ডিশ্যনটো। মোৰ নিজৰ শহুৰ দেউতাক মই বুকুচাত লৈ আহিছিলোঁ, কোনো হেল্প কৰা মানুহ নাছিল কাৰণে। মোৰ ফেমিলিত তেনেকুৱা দুজন আছে, দাদা আৰু মোৰ হাজবেণ্ড। তেখেতলোক কৰ্মসূত্ৰে অলৰেডি এতিয়ালৈকে বাহিৰতে থাকিবলগীয়া হৈছে। এতিয়া দেউতাক নগাঁৱৰ পৰা আকৌ গুৱাহাটী প্ৰেৰণ কৰিছে। দেউতাৰ যিহেতুকে কণ্ডিশ্যনটো ইমান ঠিক নহয়, দেউতাৰ ব্লাডৰ প্ৰয়োজন আছে আৰু লগত যোৱা মানুহ নাই মোৰ ঘৰৰ পৰা গাৰ্জেন। এতিয়া মই সেইকাৰণে ভাবিছোঁ, চৰকাৰক অনুৰোধ কৰিছোঁ, মোৰ অলৰেডি পজিটিভ, দেউতা অলৰেডি পজিটিভ, দেউতাৰ আই চিত ৰাখক আৰু মোক যাতে চৰকাৰে এইটো পাৰ্মিশ্যন দিয়ে, যাতে মোক জেনেৰেলত আহি মই যাতে দেউতাৰ ওচৰত ছাপৰ্ট হিচাপে থাকিব পাৰোঁ। আৰু দেউতাৰ কাৰণে মই ছাপৰ্ট আছোঁ, মোৰ কাৰণে দেউতা আছে। কালি আই চিত ৰখাৰ পৰা মোৰ কণ্ডিশ্যন বহুত বেয়া হৈছে, যিহেতুকে মই দেউতাক দেখিব পৰা নাই, দেউতা মোক ওচৰত পোৱা নাই, মই বেছিকৈ ভাগি পৰিছোঁ, ষ্ট্ৰংটো মোৰ নাইকিয়া হৈ গৈছে। আপোনালোকে মই অনুৰোধ কৰিছোঁ চৰকাৰক যাতে মোক তাত যোৱা পাৰ্মিশ্যনটো দিয়ে, দেউতাৰ মই ওচৰত থাকিব পাৰোঁ আৰু মোক যিমানখিনি পাৰে সহায় কৰক চৰকাৰে। ধন্যবাদ। আৰু সেয়া আছিল নিহাৰিকা দাসৰ মন্তব্য। এগৰাকী বোৱাৰী আৰু 75 বছৰীয়া শহুৰেকক এনেদৰে চিকিৎসালয়লৈ লৈ গৈ তেওঁ এক বিৰল নিদৰ্শন দেখুৱাইছে। স্বামী কৰ্মসূত্ৰে থাকে বাহিৰত আৰু কোভিডত আক্ৰান্ত হৈছিল তেওঁৰ শহুৰেক থুলেশ্বৰ দাস। 75 বছৰীয়া এইগৰাকী শহুৰেকক এনেদৰে চিকিৎসালয়লৈ নিছিল, পাঁচজনে শুশ্ৰূষা কৰিছিল আৰু এক অভূতপূৰ্ব নিদৰ্শন দাঙি ধৰিছে এইগৰাকী বোৱাৰীয়ে। নিহাৰিকাৰ সেৱাৰ মনোভাৱ দেখি প্ৰশংসাত গদগদ হৈছে অঞ্চলবাসী। বৰ্তমান শহুৰ আৰু বোৱাৰী দুয়োজন নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈ আছে। আনহাতে শহুৰ থুলেশ্বৰ দাসৰ অৱস্থা বৰ্তমান সংকটজনক হোৱাত তেওঁক জি এম চিত চলনৰ ব্যৱস্থা কৰিছে স্বাস্থ্য বিভাগে। এনে ক্ষেত্ৰত বোৱাৰী নিহাৰিকাৰ আহ্বান, তেওঁকো পিতৃৰ সৈতে জি এম চিত চলৈ যাবলৈ অনুমতি দিয়ক চৰকাৰে।